Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। আজি মই 4টা শব্দ লৈ আনিছোঁ আৰু এই 4টা শব্দ হৈছে যিকেইটা শব্দৰ বিষয়ে মই আলোচনা কৰিম সেয়া হ'ল আইডাৰ অৰ আৰু নাইডাৰ নৰ। প্ৰথমতে মই এই 4টা শব্দৰ উচ্চাৰণ সম্পৰ্কে অকণমান ক'ব খুজিছোঁ। আইডাৰ অৰ আৰু ইডাৰ অৰ দুইটাই আচলতে শুদ্ধ হয় উচ্চাৰণ, কিন্তু মন কৰিবলগীয়া যে সাধাৰণতে কোৱা হয় যে আমেৰিকান ইংলিছত এই শব্দ দুটাৰ উচ্চাৰণ ইডাৰ অৰ বুলি কয় আৰু ব্ৰিটিছ ইংলিছত আইডাৰ অৰ বুলি কয়। আৰু আমাৰ ভাৰতবৰ্ষত সাধাৰণতে এই শব্দ দুটাৰ উচ্চাৰণ আইডাৰ আৰু অৰ বুলিয়েই কৰা হয়, গতিকে আমি তাকেই কৰিলে হ'ব। মই নিজেও আইডাৰ অৰেই কওঁ, ইডাৰ অৰ নকওঁ। তো একেধৰণে নাইডাৰ নৰটোৰো কথা একেই হয় যে দুটা উচ্চাৰণ হয়। আমেৰিকাৰ পিনে নিডাৰ নৰ বেছিকৈ চলে আৰু ব্ৰিটেইনত বা এইটো ব্ৰিটিছ ইংলিছত আমি এইটো নাইডাৰ নৰ বুলি পাওঁ। আমি আইডাৰ অৰ নাইডাৰ নৰ ক'লেই ভাল লাগিব, মই নিজেও তেনেকেই কওঁ। তো কথা হ'ল কি, এই শব্দ দুটাৰ প্ৰথম শব্দ দুটা যে আইডাৰ অৰ, এই শব্দ দুটাৰ এটা অকণমান কনফিউজনত থাকে ব্যৱহাৰৰ ক্ষেত্ৰত। মই দেখা পাওঁ মোৰ যিবিলাক ল'ৰা ছোৱালী মোৰ ওচৰত পঢ়িবলৈ আহে তেওঁলোকৰ মাজত যে আইডাৰ অৰ এই শব্দ দুটাৰ যদি অসমীয়া মিনিং কৰিব লগা হয় তেতিয়াহ'লে হ'বগৈ হয়তো নহ'লে। আইডাৰ মানে হয়তো, অৰ মানে নহ'লে। তো কি হয়, ব্যৱহাৰৰ ক্ষেত্ৰত মই এটা এক্সাম্পল দি লৈছোঁ প্ৰথমতে। তুমি হয়তো আজি যাব পাৰা, নহ'লে কাইলৈ যাব পাৰা। হয়তো নহ'লে তুমি হয়তো আজি যাব পাৰা, নহ'লে কাইলৈ যাব পাৰা। ইংলিছটো হ'বগৈ ইউ কেন গ' আইডাৰ টুডে অৰ টুমৰো। এইটো হ'বগৈ। এতিয়া এইখিনিতে কথা এটা আহি পৰে যে আমি এই ইংৰাজী বাক্যটোক যদি অসমীয়ালৈ ডাইৰেক্টলি আমি কম্পেয়াৰ কৰোঁ যে ইউ কেন গ' আইডাৰ টুডে অৰ টুমৰো। তো ইউ কেন গ' তুমি যাব পাৰা, আইডাৰ টুডে অৰ টুমৰো হয়তো আজি নহ'লে কাইলৈ। তো অকণমান শুনোতে বেলেগ লাগিছেনে বস্তুটো? তুমি যাব পাৰা হয়তো আজি নহ'লে কাইলৈ, ইউ কেন গ' আইডাৰ টুডে অৰ টুমৰো। কিন্তু অসমীয়াত আমি তেনেকৈ নকৈ কেনেকৈ কওঁ আমি যে তুমি হয়তো আজি যাব পাৰা, নহ'লে কাইলৈ যাব পাৰা। তো এই সামান্য চেণ্টেঞ্চটো আমি ইংলিছ কৰিবলৈ যাওঁতে সামান্যভাৱে আমি ইয়াক সাল সলনি কৰিবলগীয়া নোহোৱা নহয়। অৰ্থাৎ ইংলিছত ক'ব লাগিলে মই অসমীয়াত ইংলিছ টাইপত কৈ দিছোঁ, তুমি যাব পাৰা হয়তো আজি নহ'লে কাইলৈ, ইউ কেন গ' আইডাৰ টুডে অৰ টুমৰো। বেলেগ কথা হ'ব পাৰে যে মই খাম হয়তো ভাত নহ'লে ৰুটি। ইংলিছত এনেকুৱা ধৰণৰ হয়গৈ বস্তুটো। অসমীয়াত ক'লে নহ'ব। অসমীয়াত ক'লে হ'ব যে মই হয়তো ভাত খাম নহ'লে ৰুটি খাম। কিন্তু ইংলিছত ক'লে ষ্টাইলটো হয়গৈ যে মই খাম হয়তো ভাত নহ'লে ৰুটি, আই উইল ইট, মই খাম আইডাৰ ৰাইচ অৰ ৰুটি। অকণমান চেঞ্জ এটা হয় কথাটো, এইটো লক্ষ্য কৰিবলগীয়া। তো এনেকুৱা হয় এক্সাম্পলবিলাক। এক্সাম্পল দিবলৈ আৰু পাৰোঁ মই। সি হয়তো পঢ়ি আছে নহ'লে শুই আছে, হি ইজ আইডাৰ ৰিডিং অৰ শ্লিপিং। হয়তো মোবাইলটো বাজি আছে, ধৰা নাই, চাইলেণ্ট কৰি থোৱা বুলি ভাবি লৈছোঁ আমি, হ'ব পাৰে। তো এনেকুৱা বিভিন্ন আমি চেণ্টেঞ্চ বনাব পাৰোঁ। তো একেই কথা। যি নহওক আইডাৰ অৰৰ ব্যৱহাৰটো এনেকুৱা হয়। কোনোবা এজন ল'ৰাই আহি মোক সুধিছে যে ছাৰ আপুনি মোক চিনি পাইছেনে? তো মই চিনি পাইছোঁ যদিও অকণমান কনফিউজন আছে তেওঁৰ নামটো সম্পৰ্কত। তো মই কোন কওকচোন বাৰু ছাৰ? মই হয়তো ভাবিছোঁ যে তেওঁ হয়তো ৰবি আৰু নহ'লে ৰাজু, দুটাৰ এটা হ'ব কিবা। তো মই ক'ব পাৰোঁ যে তুমি হয়তো ৰবি নহ'লে ৰাজু, ইউ আৰ আইডাৰ ৰবি অৰ ৰাজু, তেনেকুৱা হ'ব পাৰে। তো এনেকৈ বিভিন্ন চেণ্টেঞ্চত আমি এই হয়তো নহ'লে
এনেকুৱা অৰ্থ কৰিবলৈ আইদাৰ অৰ ব্যৱহাৰ কৰিব পাৰোঁ প্ৰথম কথাটো এইটো দ্বিতীয় কথাটো আছে যে নাইদাৰ নৰ তো ইয়াতো সেই একে কথা প্ৰনাউন্সিয়েশ্যনটো আমি নাইদাৰ আৰু নৰ বুলি কৰিলেই ভাল নিদাৰ নৰ কৰিব পাৰি কিন্তু কৰিব নালাগে মই ভাবোঁ বিশেষকৈ ভাৰতত যিবিলাকে ইংলিছ কয় নাইদাৰ নৰ তো আমি ক'ব পাৰোঁ যে সি ইংলিছো ক'ব নোৱাৰে হিন্দীও ক'ব নোৱাৰে এনেকুৱা এটা চেণ্টেঞ্চ আমি ক'বলগীয়া হয় যদি তো আমি ক'ব পাৰোঁ যে সি ইংলিছো ক'ব নোৱাৰে হিন্দীও ক'ব নোৱাৰে হি কেন স্পীক নাইদাৰ ইংলিছ নৰ হিন্দী তো ইয়াত এতিয়া কথা হ'ল যে নাইদাৰ নৰৰ অসমীয়াত মিনিংটো কি হ'ব বুলি যদি প্ৰশ্ন হয় মই অসমীয়াত উত্তৰ দিবলৈ অলপ দিগদাৰী পাম আচলতে খুব এটা নিমিলে মই সকলোৱে হিন্দী জানে তো হিন্দীত যদি আমি ক'বলগীয়া হয় তেতিয়াহ'লে নাইদাৰ নৰ ইয়াৰ ইংলিছ হিন্দীটো হ'বগৈ নাটো এইটো মিনিঙত বেছি ধুনীয়াকৈ ই খাপ খায় যেনেকৈ এই যে চেণ্টেঞ্চটো তো সি ইংলিছো ক'ব নোৱাৰে হিন্দীও ক'ব নোৱাৰে কিন্তু ইংলিছত চেণ্টেঞ্চটো যিধৰণে বনোৱা হয় অসমীয়া কৰিব গ'লে এনেকুৱাহে হ'ব যে সি ক'ব পাৰে নাটো ইংলিছ নাটো হিন্দী হি কেন স্পীক নাইদাৰ ইংলিছ নৰ হিন্দী তেনেকুৱা হয়গৈ অলপ মন কৰিব বস্তুটো হয়তো অসমীয়াত কওঁতে আমি ক'ম যে সি ইংলিছো ক'ব নোৱাৰে হিন্দীও ক'ব নোৱাৰে কিন্তু এনেকুৱা ধৰণে ইংলিছটো কৰিবলৈ গ'লে সেই অসুবিধাটো আহি পৰে গতিকে নাইদাৰ নৰ ব্যৱহাৰ কৰিলে প্ৰথমতে আমি কৰি ল'ব লগা হয় যে আমি নিগেটিভ কৰি ক'ব নালাগে চেণ্টেঞ্চটো অৰ্থাৎ সি ক'ব পাৰে নাটো ইংলিছ নাটো হিন্দী প্ৰথমতে ক'ব পাৰে বুলিহে ক'লোঁ যদিও ক'ব নোৱাৰে বস্তুটো লক্ষ্য কৰিছা নিশ্চয় তো চিমিলাৰলি আমি বেলেগ কথা ক'ব পাৰোঁ মই ভাতো নাখাওঁ ৰুটিও নাখাওঁ এনেকৈ ক'ব লাগে কিন্তু ইংলিছত ক'ব গ'লে মই ভাতো নাখাওঁ ৰুটিও নাখাওঁ আই ইট নাইদাৰ ৰাইচ নৰ ৰুটি কিন্তু এইটো গণ্ডগোলটো এইখিনিতে লাগে অকণমান কি যে মই ভাতো নাখাওঁ ৰুটিও নাখাওঁ এইটো ষ্টাইলত ভাবিব গ'লে ইংলিছটো নোলায়গৈ তো ইংলিছত আমি প্ৰথমতে ক'ব লাগে যে মই খাওঁ বুলিহে ক'ব লাগিব মই খাওঁ নাটো ভাত নাটো ৰুটি আই ইট নাইদাৰ ৰাইচ নৰ ৰুটি তো তেনেকৈহে ক'ব লগা হয় কথাটো অলপ লক্ষ্য কৰিলে কথাখিনি মোৰ বুজি পাবা ভালকৈ নাইদাৰ নৰৰ উদাহৰণ এইবিলাক আৰু দিব পাৰোঁ উদাহৰণৰ কোনো অন্ত নাই তো তুমি হয়তো আজি যোৱা উচিত নহ'লে কাইলৈ যোৱা উচিত তো ইউ শুড গ' আইদাৰ টুডে অৰ টুমৰো কিন্তু মই যদি ক'ব লাগে যে তুমি আজিও যোৱা উচিত নহয় কাইলৈ যোৱা উচিত নহয় এনেকৈ যদি ক'বলগীয়া হয় তেতিয়া কিন্তু আমি ক'ব লাগিব যে ইউ শুড গ' নাইদাৰ টুডে নৰ টুমৰো এনেকৈ ক'ব লাগিব কিন্তু সেই অসমীয়া ষ্টাইলটোৰে ইংলিছ কৰিবলৈ গ'লে অলপ অসুবিধা হৈ পৰে তো হয় যে তুমি যোৱা উচিত নাটো আজি নাটো কাইলৈ এইটো ষ্টাইলত গ'লেহে বস্তুটো মিলিব ইউ শুড গ' নাইদাৰ টুডে নৰ টুমৰো এইখিনি কথা ইয়াৰ উপৰিও অলপ আৰু ব্যৱহাৰ আছে আইদাৰ শব্দটোৰ ব্যৱহাৰ আছে মই দেখুৱাই দিছোঁ যেনেকৈ এইটো অলপ বিশেষ ব্যৱহাৰ দেই চাবা লক্ষ্য ৰাখিবা ধুনীয়া ইংলিছ এইটো যে এই এজন ল'ৰাই কৈছে যে মই তাক ভাল নাপাওঁ আই ডোণ্ট লাইক হিম সি কাৰোবাক ভাল নাপায় আৰু আই ডোণ্ট লাইক হিম তেতিয়া এজনে কৈছে এতিয়া মই যদি কওঁ যে ময়ো ভাল নাপাওঁ এইটো যদি ক'ব লাগে তো আই অলছ' ডোণ্ট লাইক হিম এইটোতো ক'ব পৰা যায় ঠিকে আছে তো এই বোলা ল'ৰাজনে কৈছে যে আই ডোণ্ট লাইক হিম মই ক'ব পাৰোঁ যে আই অলছ' ডোণ্ট লাইক হিম এইটো ক'ব পাৰোঁ কিন্তু ইচ্ছা কৰিলে মই এনেকৈ ক'ব পাৰোঁ কেনেকৈ যে আই ডোণ্ট আইডাৰ এনেকৈ কোৱা যায় কিন্তু এইটো মনত ৰাখিবলগীয়া তুমি কৈছা আই কাণ্ট ড্ৰাইভ এনেকৈ কৈছা মই গাড়ী চলাব নোৱাৰোঁ মই ক'ব পাৰোঁ যে আই কাণ্ট আইডাৰ ময়ো চলাব নোৱাৰোঁ এটা এনেকুৱা ধৰণৰ বাক্যও পোৱা যায়
তাৰ উপৰিও মই অলপ দীঘলীয়া হ'ব পাৰে কথা কিন্তু মই শেষ কৰি দিছোঁ আইডাৰ আৰু নাইডাৰৰ কথাখিনি তাৰ উপৰিও আমি এনেকুৱা সেন্টেন্স কিছুমানো পাওঁ য'ত ব্যৱহাৰ হয় মনত ৰাখিবা যে এ আৰু বি দুটা ল'ৰা বুলি ভাবি লৈছোঁ তো এজনে যদি কয় যে আই লাইক চিকেন বি জনে ক'ব পাৰে যে আই লাইক চিকেন এওঁ ক'ব পাৰে যে চ' ডু আই অৰ্থাৎ ময়ো ভাল পাওঁ তেনেকৈ কোৱা যায় কিন্তু যদি এ কয় যে আই ডোণ্ট লাইক চিকেন তেতিয়া কিন্তু বিয়ে ক'ব পাৰে ময়ো ভাল নাপাওঁ তেওঁ কি ক'ব পাৰে নাইডাৰ ডু আই নাইবা নৰ ডু আই এইটো ব্যৱহাৰ কৰিব পাৰে আই লাইক চিকেন চ' ডু আই কিন্তু এওঁ যদি কয় যে আই ডোণ্ট লাইক চিকেন এওঁ ক'ব পাৰে যে নাইডাৰ ডু আই এনেকৈ ক'লেও হয় নাইবা নৰ ডু আই এনেকৈ ক'লেও হয় এই দুয়ো ধৰণে ক'ব পৰা যায় বেলেগ ধৰণে ক'ব পাৰি মই কোৱা নাই কিন্তু এটা ষ্টাইল এইটো কোৱাৰ তো এটা কথা এইটো তো আজিৰ ভিডিঅ'টোত ইমানেই আৰু ইয়াৰ পিছত আহি আছোঁ নতুন ভিডিঅ' লৈ পেলাই থেংক ইউ ছ' মাছ বাই বাই